মৰমৰ ছাত্ৰ-ছাত্ৰী তথা বন্ধু-বান্ধৱীসকল, আজি আলোচনা কৰিম তোমালোকৰ যিখন শীতযুদ্ধ আছিল HS ছেকেণ্ড ইয়াৰৰ সেইখন অধ্যায়ৰ আমি ভিডিঅ' পাৰ্ট 1 আলোচনা কৰিছোঁ। তোমালোকে যদি সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে চাই ল'বা। আজি আলোচনা কৰিম 2 নম্বৰী প্ৰশ্ন উত্তৰৰ পৰা। আৰু তোমালোকে মই যিবোৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিবলৈ ওলাইছোঁ গোটেইবোৰ তোমালোকে ভালকৈ পঢ়িবা। এটা প্ৰশ্ন উত্তৰ তোমালোকে মিছ নকৰিবা, কিয়নো গোটেইবোৰ ইম্পৰ্টেণ্ট। তো চোৱা, প্ৰথমত ক নম্বৰ দিয়া হৈছে, প্ৰথমখন গোষ্ঠীনিৰপেক্ষ শীৰ্ষ সন্মিলন ক'ত কেতিয়া অনুষ্ঠিত হৈছিল? উত্তৰত চোৱা, প্ৰথমখন গোষ্ঠীনিৰপেক্ষ শীৰ্ষ সন্মিলন বেলগ্ৰেডত 1961 চনৰ 1 পৰা 16 ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল। কি কৈছে? গোষ্ঠীনিৰপেক্ষ যি আন্দোলন হৈছিল, প্ৰথমখন গোষ্ঠীনিৰপেক্ষ এই সন্মিলন বেলগ্ৰেডত হৈছিল। বেলগ্ৰেড এটা ঠাই আছিল, ঠাইখনত হৈছিল 1961 চনৰ 1 তাৰিখৰ পৰা 16 তাৰিখলৈকে হৈছিল। তাৰপিছত চোৱা, খ নম্বৰ, কমিউনিষ্ট পৰিমণ্ডলৰ 3খন দেশৰ নাম লিখা। ছ'ভিয়েট ৰাছিয়া, হাংগেৰী আৰু পলেণ্ড। ছ'ভিয়েট ৰাছিয়া, হাংগেৰী আৰু পলেণ্ড। তাৰপিছত চোৱা, ঘ নম্বৰ, ছ'ভিয়েট পৰিমণ্ডলত যোগদান কৰা দেশসমূহ কি কি আছিল? উত্তৰত চোৱা, পলেণ্ড, হাংগেৰী, জাৰ্মানী, বুলগেৰিয়া, আলবেনিয়া, চেকোস্লোভাকিয়া। তাৰপিছত চোৱা, গোষ্ঠীনিৰপেক্ষ আন্দোলনৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হয়? 1946 চনৰ। হিৰোশ্বিমা আৰু নাগাচাকিত পেলোৱা আণৱিক বোমা দুখনৰ নাম কি কি? উত্তৰত চোৱা, হিৰোশ্বিমাত পেলোৱা আণৱিক বোমাৰ নাম আছিল সৰু ল'ৰা আৰু নাগাচাকিত পেলোৱা আণৱিক বোমাৰ নাম আছিল শকত ব্যক্তি, ফেটমেন। 6 নম্বৰ চোৱা, দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তি কিদৰে হৈছিল? উত্তৰত চোৱা, 1946 চনত আমেৰিকা যুক্তৰাষ্ট্ৰই জাপানৰ হিৰোশ্বিমা আৰু নাগাচাকি নামৰ দুখন চহৰত আণৱিক বোমা নিক্ষেপ কৰাৰ পাছত জাপানে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হয়। ইয়াৰ লগে লগে দ্বিতীয় বিশ্বযুদ্ধৰ অন্ত পৰে। তোমালোকে নিশ্চয় বুজি পাইছা কি হৈছিল। 1945 চনত আমেৰিকা যুক্তৰাষ্ট্ৰই জাপানৰ দুটা ঠাই আছিল, হিৰোশ্বিমা আৰু নাগাচাকি, এই দুখন ঠাইত পাৰমাণৱিক বোমা যে আছে এই বোমা নিক্ষেপ কৰিছিল। আৰু নিক্ষেপ কৰাৰ ফলত জাপানৰ চৰকাৰে কি কৰিছিল? আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছিল। আৰু বাধ্য হোৱাৰ পিছতে লগে লগে দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তি ঘটিছিল। যেনেকুৱা ধৰা, বৰ্তমান সময়ত ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যুদ্ধ চলি আছে। যদি ইউক্ৰেইনে আত্মসমৰ্পণ কৰে বা ৰাছিয়াই যদি ইউক্ৰেইনৰ ওপৰত আণৱিক বোমা নিক্ষেপ কৰে আৰু ইউক্ৰেইনে যদি আত্মসমৰ্পণ কৰে, তেনেহ'লে সেই যুদ্ধ পৰিসমাপ্তি ঘটিব বা অন্ত পৰিব। ঠিক তেনেদৰে নাগাচাকি আৰু হিৰোশ্বিমাত বোমা নিক্ষেপ কৰাৰ ফলত জাপানে আত্মসমৰ্পণ কৰিছিল। তাৰপিছত চোৱা, 2 মহাশক্তিৰ সৰু সৰু সহযোগীৰ প্ৰয়োজন হৈছিল কিয়? উত্তৰত চোৱা, 2 মহাশক্তি অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছ'ভিয়েট ৰাছিয়াৰ সৰু সৰু সহযোগী ৰাষ্ট্ৰৰ প্ৰয়োজন হোৱাৰ প্ৰধান কাৰণ হ'ল, প্ৰথম, সৰু ৰাষ্ট্ৰসমূহৰ লগত বন্ধুত্ব সম্পৰ্ক স্থাপন কৰি সেই ৰাষ্ট্ৰসমূহৰ পৰা সামৰিক বাহিনী সঞ্চালন কৰা। তাৰপিছত চোৱা কি কৈছে, দ্বিতীয়তে, সৰু সৰু ৰাষ্ট্ৰসমূহৰ পৰা প্ৰাকৃতিক সম্পদ যেনে খাৰুৱা তেল, খনিজ পদাৰ্থ আদি লাভ কৰা। তৃতীয়তে, সৰু সৰু ৰাষ্ট্ৰবোৰৰ সৈতে সামৰিক মিত্ৰতা স্থাপন কৰি পাৰস্পৰিক ৰাষ্ট্ৰবোৰৰ বিৰুদ্ধে চোৰাংচোৱাগিৰি কৰাত সুবিধা সৃষ্টি কৰা। চতুৰ্থতে, যুদ্ধৰ বাবে সামৰিক ঘাটি স্থাপন কৰা। তাৰপিছত চোৱা, জ নম্বৰ, পশ্চিমীয়া মিত্ৰশক্তি আৰু প্ৰাচ্যৰ মিত্ৰশক্তি মানে কি? তোমালোকে এইটো ভালকৈ বুজি ল'বা। পশ্চিমৰ অৰ্থাৎ ইউৰোপৰ পশ্চিমৰ সকলো ৰাষ্ট্ৰই আমেৰিকাৰ জোটত যোগদান কৰাৰ বাবে এই ৰাষ্ট্ৰবোৰক পশ্চিমীয়া মিত্ৰশক্তি আৰু ছ'ভিয়েট ৰাছিয়াৰ নেতৃত্বত পূৰ্বৰ দেশসমূহৰ জোটক প্ৰাচ্য মিত্ৰশক্তি বুলি কোৱা হয়। পশ্চিমৰ মিত্ৰশক্তি অৰ্থাৎ আমেৰিকাৰ জোটত যিবোৰ ৰাষ্ট্ৰ আছে তাক পশ্চিমৰ মিত্ৰশক্তি বুলি কোৱা হয়। আৰু পূৰ্ব দেশৰ বা প্ৰাচ্যৰ যি মিত্ৰশক্তি আছে, ছ'ভিয়েট ৰাছিয়াৰ লগত নেতৃত্ব দেওয়া বা জোটত থকা দেশসমূহৰ শক্তিক মিত্ৰশক্তি, প্ৰাচ্য মিত্ৰশক্তি বুলি কোৱা হয়। তাৰপিছত চোৱা, জ নম্বৰ, শীতল যুদ্ধৰ সময়ছোৱাত 2 মহাশক্তিৰ দ্বাৰাই স্বাক্ষৰিত অস্ত্ৰ নিয়ন্ত্ৰণৰ চুক্তি দুখনৰ নাম কি?
উত্তৰত চোৱা দুই মহাশক্তি অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ৰাছিয়াই স্বাক্ষৰিত কৰা অস্ত্ৰ নিয়ন্ত্ৰণৰ চুক্তি দুখন হ'ল এক আণৱিক অস্ত্ৰৰ সম্প্ৰসাৰণ ৰোধকাৰী চুক্তি, তাৰপিছত চোৱা দুই সীমিতভাৱে আণৱিক অস্ত্ৰৰ পৰীক্ষা নিষিদ্ধকৰণ চুক্তি, তাৰপিছত চোৱা নেটো ৰাষ্ট্ৰসমূহৰ ঘোষণাপত্ৰ কি? নেটোৰ সম্পূৰ্ণ ৰূপটো আছিল কি? তোমালোকে যদি আগৰ ভিডিঅ'টো চাইছা তেনেহ'লে ক'ব পাৰিবা নৰ্থ আটলাণ্টিক ট্ৰেটি অৰ্গেনাইজেশ্যন। নেটোৰ সদস্য ৰাষ্ট্ৰসমূহে ঘোষণাপত্ৰত কৈছিল যে তেওঁলোকৰ কোনো সদস্য ৰাষ্ট্ৰক আন কোনো ৰাষ্ট্ৰই আক্ৰমণ কৰিলে তেওঁলোকে সামূহিকভাৱে সেই আক্ৰমণ প্ৰতিহত কৰিব। তাৰপিছত চোৱা 10 নম্বৰ দিয়া আছে দ্বিতীয় বিশ্বযুদ্ধৰ মিত্ৰশক্তি আৰু অক্ষীয় শক্তি বুলিলে কি বুজায়? উত্তৰত চোৱা দ্বিতীয় বিশ্বযুদ্ধৰ মিত্ৰশক্তি বুলিলে আমেৰিকা, ব্ৰিটেইন, ফ্ৰান্স, ছোভিয়েট ৰাছিয়া আদি ৰাষ্ট্ৰসমূহৰ জোঁটক বুজায়। আনহাতে অক্ষীয় শক্তি বুলিলে জাপান, ইটালী আৰু জাৰ্মানীক বুজায়। শীতল যুদ্ধৰ সময়ছোৱাত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ৰাছিয়াৰ বন্ধুত্ব দেশসমূহৰ সৈতে আবদ্ধ হোৱা সামৰিক চুক্তি দুখনৰ নাম লিখা। উত্তৰত চোৱা নেটো আৰু আৰ্ছ চুক্তি। নেটো আৰু আৰ্ছ চুক্তি। তাৰপিছত চোৱা 10 নম্বৰ প্ৰশ্ন নতুন আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক শৃংখলাৰ দুটা নীতি লিখা। উত্তৰত চোৱা নতুন আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক শৃংখলাৰ দুটা নীতি হ'ল ক নম্বৰ দিয়া হৈছে আন্তৰ্জাতিক অৰ্থনীতিত থকা অসমতা দূৰ কৰা, আৰু খ নম্বৰ দিয়া হৈছে শান্তি আৰু ন্যায়ৰ ওপৰত প্ৰতিষ্ঠিত এক আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলা। তো মৰমৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকল, আজিলৈ এইখিনিয়ে। তোমালোকৰ যি 3 নম্বৰ প্ৰশ্ন উত্তৰ আছে নেক্সট ভিডিঅ'ত আলোচনা কৰা হ'ব। ইয়াৰ মূল্যাংক দিয়া আছে 4 নম্বৰ। ভিডিঅ'টো এনেই দীঘল হৈ গৈছে। যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক এটা কৰিবা আৰু চেনেলটোত নতুন হৈ থাকিলে ছাবস্ক্ৰাইব কৰিবা। তোমালোকৰ দৈনিক এনেধৰণৰ ভিডিঅ' পাবলৈ নটিফিকেশ্যন অন কৰি দিবা। তো আজিলৈ এইখিনিয়ে, ধন্যবাদ।